কঁঠালৰ মুচিটো কাটিলোঁ কাটি পেলাই এনেধৰণে সৰু সৰু পিচ বনালোঁ দেখিছে নহয় এইবোৰ এতিয়া অকণমান কেৰাহীত দিছোঁ অকণমান ইয়াতে নিমখ দি অলপ গৰম কৰি গৰম মানে অলপ আধা সিজা কৰিব লাগিব কৰি পানীটো পেলাই দি তাৰপিছত বনোৱা যাব চাবচোন কেনেধৰণে বনাওঁ এয়া সিজোৱা হৈ গ'ল এতিয়া এইবোৰ ধুনীয়াকৈ এনেধৰণে কাঢ়ি ল'ম আৰু যেনেধৰণে মাংস বনাই তেনেকৈ আদা ৰচুন পিঁয়াজ জিৰাৰ গুড়ি তাৰপিছত জলকীয়াৰ গুড়ি এনেকৈ সকলোখিনি দি ধুনীয়াকৈ এইখিনিতে মাৰি ল'ম ইয়াতে মাৰি লৈ কেৰাহীত তেল দি পেলাই মাংস বনোৱাৰ নিচিনাকৈ বনাই দিম আৰু যিহেতু আধা সিজাই লোৱা হৈছে বেছি সময় বনাব নালাগে খুব বেছি বিছ মিনিট বা আধা ঘণ্টা সময় বনালেই আধা ঘণ্টা নালাগে অৱশ্যে পোন্ধৰ বিছ মিনিটতে মাংসটো তৈয়াৰ হৈ উঠিব ধুনীয়াকৈ আপোনালোকে এনেধৰণে কৰি খাবচোন এয়া কঁঠালৰ মাংস ধুনীয়াকৈ আদা ৰচুন সকলো মিলাই মছলা মিলাই বহাই দিছোঁ পটনজলীয়া মাংস চহাইছোঁ মাত্ৰ পোন্ধৰ বিছ মিনিটতকৈ হৈ যাব